বহুত বেছি সোৱাদ লগা বা মুখৰোচক আৰু স্বাস্থ্যসন্মত। এই জোলখনত তেল একদম নামমাত্ৰ আছে আৰু মছলা নাই। ইয়াতে বিভিন্ন ধৰণৰ বনৌষধি আছে, যেনেকুৱা ধৰক জাৰি বন। আপোনালোকে এই বনবিধক কি বুলি কয় ক'বচোন, আমি কিন্তু জাৰি বন বুলি কওঁ। এইফালে দিছোঁ আকৌ ভুই আমলখিও। গৱেষণা কৰি এইটো পোৱা গৈছে যে ভুই আমলখি বা ভূমি আমলখি লিভাৰৰ যিকোনো সমস্যাৰ কাৰণে যথেষ্ট উপকাৰী, বা আমাৰ লিভাৰ ভাল কৰি ৰখাত ভুই আমলখিৰ অৱদান যথেষ্ট। ব্যঞ্জনখনত নৰসিংহ আৰু মছন্দৰীও দিছোঁ, কিন্তু আৰু দিছোঁ কেইবিধমান শুকান বনৌষধি, যেনেকুৱা পিপলি, জাবৰাং, জালুক আৰু সোৱাদৰ কাৰণে ভোট জলকীয়া। এতিয়া এই ব্যঞ্জনখন কিদৰে ৰান্ধিলোঁ জানিবৰ কাৰণে আহকচোন বাৰু ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকক। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে, আৰু আপোনালোক সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ মই দিয়া ভিডিঅ'সমূহ ইমান সুন্দৰভাৱে আঁকোৱালি লোৱাৰ বাবে। আৰু এইখিনিয়ে হৈছে আমাৰ ঘৰৰ সেইখিনি ঠাই য'ত বিভিন্ন ধৰণৰ বনৌষধিবিলাক নিজে নিজে হৈছে। আৰু এই যে সেউজীয়া আৰু ৰঙা গছকেইডাল দেখিছে, এইখিনিক বহুতে মেষ্টা টেঙা, মৰা টেঙা বা টেঙা মৰা বুলি কয়। এইকেইজোপা বাৰু ৰোৱা হৈছে, কিন্তু এই জংঘলৰ মাজতে মানে ঢেৰ বনৌষধি আছে। প্ৰথমতে বনৌষধিবিলাক বিচাৰি তুলি লওঁ। মোৰ মেকুৰী পোৱালি লুলুটোৱে ভিডিঅ'ৰ মাজতে মিউ মিউ কৰি আছে, আপোনালোকে শুনিছে চাগে। এয়া প্ৰথমতে একদম ভুই আমলখি বা ভূমি আমলখি অকণমান মই তুলি ল'ম। আৰু আপোনালোকে সকলোৱে জানে চাগে ভুই আমলখি আমাৰ শৰীৰৰ কাৰণে যথেষ্ট উপকাৰী। আপোনালোকে যদি ইচ্ছা কৰে ভুই আমলখিৰ উপকাৰিতাখিনি চাব, গুগলত চাৰ্চ কৰি চাব পাৰিব। আৰু তাৰ পাছতে আহিলোঁ তুলিব এইখিনি জাৰি বন। এই যে হালধীয়া হালধীয়া ফুলবিলাক ফুলি আছে এইখিনিক, ইয়াকে জাৰি বন বুলি কোৱা হয়। এতিয়া আপোনালোকে আপোনালোকৰ ফালে কি বুলি কয় ক'ব, মই কিন্তু জাৰি বন বুলিয়ে জানো সৰুৰ পৰা। অলপমান এয়া জাৰি বনো তুলি ল'লোঁ, লগতে জাৰি বনৰ ফুলো থাকিব কেইটামান, কোনো কথা নাই বাৰু। এয়া সৰু সৰু মানিমুনিবিলাক দেখিছে যে, এইটো আচলতে বৰ মানিমুনি, বেছি ডাঙৰ হোৱা নাই, হ'লেও মানিমুনি অকণমানো তুলি ল'লোঁ। ঘৰৰে নৰসিংহ গছডালৰ পৰা নৰসিংহ পাত আৰু এইখিনি মছন্দৰীৰ পাতো তুলি ল'লোঁ। আপোনালোকে যদি ইচ্ছা কৰে ইয়াতে বন জালুক বা তেনেকুৱা ধৰণৰ অন্য কিছুমান বনৌষধিও যোগ কৰি দিব পাৰে। এতিয়া যিহেতু বৰষুণৰ দিন, এই বনৌষধিবিলাকততো বালি লাগি থাকিব পাৰে। প্ৰথমতে বনৌষধিখিনি ভালদৰে ধুই লৈছোঁ, আৰু ধুওঁতে মন কৰিছোঁ মানে বনৌষধিবোৰ মই মোহাৰি দিয়া নাই, মানে বনৌষধিৰ ৰসবিলাক ধোৱা যাব দিয়া নাই আৰু। যেতিয়া মই এইধৰণে বনৌষধিবিলাকৰ ব্যঞ্জন ৰান্ধো বা জোল ৰান্ধো, তেতিয়া মই অলপমান ইয়াতে জাবৰাং দি দিওঁ, কেইটামান জালুকো দি দিওঁ আৰু পিপলি দি দিওঁ। আৰু যিহেতু আঞ্জাখন সোৱাদ হ'ব লাগিল, অলপ জ্বলাও হ'ব লাগিল নহয়, সেইকাৰণে ভোট জ্বলাও দি দিওঁ। আৰু এই জালুক, জাবৰাং, পিপলি এই গোটেইকেইবিধো কিন্তু বনৌষধি। ইয়াৰে ওপৰত মই ইতিমধ্যে বিতংকে ভিডিঅ' এটা দিছোঁ, আপোনালোকে যদি মন কৰে নিশ্চয় চাব পাৰিব। এতিয়া মিক্সিৰ বাচনটোত ধুই লোৱা সেই বনৌষধিবোৰ দি দিছোঁ, পিপলি, জালুক, জাবৰাং আৰু ভোট জলকীয়াখিনিও দি দিছোঁ, অলপমান পানী দি দিছোঁ। আৰু এতিয়া এইখিনি মিক্সিত ধুনীয়াকৈ এটা মই মিহি পেষ্ট তৈয়াৰ কৰি ল'ম। এয়া আমাৰ মিহি পেষ্ট ৰেডি হৈ গৈছে। ইতিমধ্যে মই কেৰাহীত তেল দি দিলোঁ আৰু তেলখিনি কমেই দিছোঁ মই, যিহেতু ইয়াতে মই এতিয়া নহৰু পিঁয়াজ নিদিওঁ, কাৰণ শাওন মাহ পালি আছোঁ যে সম্পূৰ্ণ নিৰামিষ আহাৰ গ্ৰহণ কৰি আছোঁ। আপোনালোকে যদি নহৰু পিঁয়াজ খাই দিব পাৰে, মই প্ৰথমতে পাঁচফোৰণ অকণমান ফুৰণ দি লৈছোঁ। তাৰপাছত দি দিলোঁ এয়া থেতেলাই থৈ দিয়া আদা অলপমান, আৰু আলু সিদ্ধ কৰি লৈছিলোঁ। এইখিনি আদাখিনি অলপমান ভাজি ভাজি যেন হোৱাৰ পাছত সেই সিদ্ধ কৰি লোৱা আলুখিনি পিটিকি ইয়াতে মই দি দিলোঁ। এয়া দি দিলোঁ নিমখ হালধিও, এনে তেল নাইয়ে কেৰাহীত, আপোনালোকে দেখিছে। এইখিনিতে মই আলুখিনি অলপ লৰাই দিছোঁ যাতে হালধিৰ গোন্ধটোও নোহোৱা হয় আৰু আলুখিনি এনেই আৰু ভাপতে অলপমান ভজা ভজা যেন হয়। আৰু বেছি দেৰি ভাজি নাথাকোঁ, এক দুই মিনিটমান পাছতে এয়া মই মিক্সিত যে পেষ্ট তৈয়াৰ কৰি লৈছিলোঁ বিভিন্ন বনৌষধিৰ পেষ্টখিনি মই দি দিলোঁ। মেকুৰীটোৱে খুব মেও মেও কৰি আছে, আপোনালোকে শুনিছেই চাগৈ। আৰু ইয়াতে মই গৰম পানীও অলপ দি দিছোঁ, মানে এইখন ইচ্ছা কৰিলে থুপথুপীয়াও কৰিব পাৰি আৰু যদি ইচ্ছা কৰে জোলো খাব পাৰি। মানে শাওন মাহ ফালি আছোঁ যে দালি খাই খাই আমনি লাগিছে, গতিকে দালি নাৰান্ধো, আজি এইধৰণে ৰান্ধিম। এতিয়া কম জুইত অলপ সময় উতল আহিব দিম। আৰু এয়া অলপমান উতল অহাৰ পিছত আমাৰ একদম জুতি লগা বনৌষধিৰ ব্যঞ্জন ৰেডি। আৰু এইধৰণে মাছ আৰু মাংস ৰান্ধিব পাৰি, পদ্ধতিটো অকণমান বেলেগ বাৰু। শাওন মাহ যোৱাৰ পিছত এই বনৌষধিৰে কি ধৰণে লোকেল মুৰ্গীৰ মাংস আৰু মাছ ৰান্ধিব পাৰি সেই ভিডিঅ'কেইটা মই নিশ্চয় দিম। এই বনৌষধিবিলাকেৰে কি ধৰণে কেঁচা চাটনি বা নামনি অসমৰ ফালে কয় যে বটা, সেয়া কি ধৰণে প্ৰস্তুত কৰোঁ তাৰে ভিডিঅ' ইতিমধ্যে মই দিছোঁ, আপোনালোকে মন কৰিলে চাব পাৰিব। কাৰণ কিয়, বনৌষধিবিলাক ৰান্ধিলে বা বনৌষধিয়ে তাপ পালে তাৰ গুণাগুণবোৰ অলপ হ'লেও কমি যায়, গতিকে বনৌষধিবিলাক যদি অলপ হ'লেও এইধৰণে ধৰক কেঁচাকৈ খাব পাৰোঁ, সেয়া আমাৰ কাৰণে বেছি উপকাৰী। আৰু এতিয়া মই আশা ৰাখিলোঁ আপোনালোকে ঘৰত এইধৰণে নিশ্চয় ৰান্ধি খাব, খাই কেনেকুৱা পায় কমেণ্ট কৰিও জনাব। ঠিক আছে বাৰু, আশা ৰাখিলোঁ মোৰ ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান টিকলামান হ'লেও কিবা এটা কামত আহিছে। তেতিয়াহ'লে মোৰে কোনোবা এটা অন্য ভিডিঅ'ত অতি সোনকালে আপোনালোকক আকৌ লগ পাই আছোঁ।